Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ বাবে প্ৰথমবাৰৰ বাবে লৈ আহিছো এক্সেলেন্স ভিডিও আৰু এয়া চাওক চেলেঞ্জত মই লৈ আহিছো চাওক এয়া জিলাপি আছে আৰু লগতে বুন্দিয়া আৰু ভুজিয়া আছে আৰু এয়া এই দুজনৰ মাজত হ'ব চেলেঞ্জটো সিমৰিন আৰু সুহেব গতিকে আপোনালোকে চাই থাকক আৰু আশা কৰো চাই ভাল পাব প্ৰথমতে এই জিলাপি চেলেঞ্জটো কৰিম যে কোনে কিমানটা খাব পাৰে আৰু আমি কাউন্ট কৰিম গতিকে স্টাৰ্ট কৰো আৰু আপোনালোকে চাই থাকক audience এয়া চাওক সিমৰিনৰ 5টা মান হৈ গ'ল আৰু সুহেবৰ 4টা মুৰে কাম নকৰে কুজা আছে চাওক কাহি প্ৰায় খালি হৈয়ে আছে এতিয়া মাত্ৰ আছে 3টা জিলাপি এটা কোনে বাজিকে সিমৰিনৰ এটা 10টা হল আৰু সুহেবৰ 9টা জলদি আৰু এটা আছে এটা কোনে খায় কাৰ সোনকালে হয় সিমৰিন ফাৰ্ষ্ট 11টা জিলাপি আৰু সুহেবৰ এতিয়ালৈকে হোৱা নাই খায়ে আছে একো নাই নেক্সট টাইম তুমি জিকিবা জিলাপি চেলেঞ্জ শেষ হৈ গ'ল আৰু সিমৰিনে 12টা জিলাপি খালে আৰু সুহেবে 9টা আৰু এতিয়া আছে এয়া বুন্দি আৰু ভুজিয়া চেলেঞ্জ ৰেডি না দেন ষ্টাৰ্ট প্লেটত দি আছো দুজনকে হাফ কৰি দি আছো তেতিয়াহ'লে বুজিবলৈ সুবিধা হ'ব এয়া দুখন প্লেট ৰেডি আৰু সিহঁতো ৰেডি গতিকে ষ্টাৰ্ট কৰোঁ কোনে আগত ফিনিছ কৰে জলদি
কাৰ ফাৰ্ষ্ট হয় এতিয়া সময় আছে এয়া চাওক ফিনিশ প্লেট সোহেব বাবাৰ আৰু এইবাৰ উইনাৰ হৈছে এয়া চাওক প্লেট খালী কৰি দিছে সোহেব বাবাই গতিকে আজিৰ এই ভিডিঅ'টো মই ইয়াতে শেষ কৰিছোঁ আকৌ লগ পাম নিউ ভিডিঅ'ৰ সৈতে মানে মই আজি যিহেতু ফাৰ্ষ্ট টাইম কৰিছোঁ চেলেঞ্জ ভিডিঅ' আৰু আশা কৰোঁ আপোনালোকৰ চাই ভাল তেতিয়াহ'লে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লগতে ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব গতিকে এয়া আৰু এয়া আজিলৈ আহিছোঁ থেংক ইউ এণ্ড বাই বাই